ठेला चालके लई गल व्यवसाय कन्या दुलियाजान चांचल्यकर अपहरण कांड दुलियाजान दैनिक बजार ठेला चलवा जहिदुल आली एटू जहिदुले सलनारे लई गल सहरखनर एगराकी व्यवसाय नाबालिका कन्या दुलियाजान दैनिक बजार गार्ग हार्डवेयर स्वत्वाधिकारी कन्या अपहरण प्रलोभनेरे नाबालिकागराकीक निखाय लई जाय बंगाईगावलै बंगाईगावर मेरेसर राखे किशोरीगराकीक इतिमध्ये एई अपहरणर घटनार पाछतेई गार्ग परियाले खबर दिछे आरक्षीक टुइटजोगे विषयटोक लई तत्पर हय विशेष आरक्षी संचालक प्रधान जिपी सिंहे आरक्षीक टुइटर जरियते निर्देश मुख्यमंत्रीरो जार बाबे निखाय तत्पर हय उठे डिब्रुगढ़ आरक्षी बंगाईगांव आरक्षी तथा बरपेटा आरक्षी निखाय मेरेसर परा उद्धार किशोरीगराकीक जहिदुले मुमायकर घरत राखिछिल किशोरीगराकीक दुलियाजानर परा नाइट सुपारत लई गैछिल जहिदुले बासत उठाय दिछिल बडिउस जामान नामर आत्मीय अर्थात सम्पूर्ण परिकल्पितभावे एटा दले दुलियाजानर अपहरण कांड संघटित करिछिल आरक्षीर तीव्र अभियानत ग्रेप्तार कलगासियार बडिउस जामान आनहाते ग्रेप्तार मेरेसर बाबू आली आब्दुल जलील কিন্তু এতিয়া পলাতক মূল অভিযুক্ত জহিদুল আলী মন কৰিবলগীয়া যে অপহৰণকাৰী দলটো আছিল একেটা পৰিয়ালৰে এতিয়ালৈকে তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে এজন হ'ল এজন বাদিউ জামাল ছেকেণ্ড বাবু আলী থাৰ্ড আব্দুল জলিল তেওঁলোকে ইনভল্ভ আছিলে আবেটমেণ্ট কৰিছিলে আৰু দুজন যি আছে তেওঁ লগত লৈ গৈছিলে এজন আশ্ৰয় দিছিলে বাদিউ জামাল জহিদুলৰ ভাই হয় বাবু আলী মামা হয় আৰু আব্দুল জলিল তেওঁৰ দেউতা হয় 31 ডিচেম্বৰত সংঘটিত এই ঘটনাৰ পাছতেই নিজৰ কন্যাক উভতাই পাই আৰক্ষীক ধন্যবাদ জনালে মাতৃয়ে মুখ্যমন্ত্ৰী মহোদয়ক মই এয়ে জনাব বিচাৰোঁ যে তেওঁ ইমান মানে চেষ্টা কৰি বহুত মানে সোনকালে মোৰ ছোৱালীজনীক ঘূৰাই আনিলে আৰু আমাৰ অসম পুলিচৰো ইয়াত ধন্যবাদ জনাইছোঁ তেখেতেও ইয়াত বহুত জোৰ লগাইছিলে আনহাতে আৰক্ষীৰ সফল অভিযানৰ পাছতেই অপহৰণ কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰীৰ দুলিয়াজানৰ কিশোৰীগৰাকীক অপহৰণ কৰা হৈছিল আমি তৎকালীনভাৱে ৰিকভাৰী কৰিছোঁ এইটো ইলোপমেণ্ট বুলি কয় সাধাৰণতে আপোনালোকে জানে যে ই প্ৰলোভনত পৰি তেওঁলোক গুচি যায় গতিকে অপহৰণ ঠিক কিডনেপিং নহয় ইট ইজ এ ইলোপমেণ্ট দুয়োটাৰ মাজত ডিফাৰেঞ্চ আছে আৰক্ষীৰ অভিযান সম্প্ৰতি পুনৰ তীব্ৰ হৈ উঠিছে মূল অভিযুক্ত জহিদুলক বিচাৰি আৰক্ষী আৰম্ভ কৰিছে অভিযান আৰক্ষীৰ এক সূত্ৰই প্ৰকাশ কৰা অনুসৰি জহিদুলৰ লোকেশ্যন ট্ৰেক কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে শীঘ্ৰে জালত পৰাৰ সম্ভাৱনা আছে অপহৰণকাৰী জহিদুল আলী ডিব্ৰুগড়ৰ পৰা কৰুণা ফুকন মানিকপুৰৰ পৰা শহীদুল ইছলামৰ ৰিপৰ্ট এনবি নিউজ